আপোনালোকক মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালেই আছে। আৰু মই ভিডিঅ'টোত প্ৰথমতে যিখিনি আপোনালোকক দেখুৱালোঁ কালাডিয়ামৰ বাল্ব, সেইখিনি নতুন প্ৰজাতিৰ আনিছিলোঁ। আৰু এই নতুন প্ৰজাতিখিনি কেনেকুৱা ওলাব মই আপোনালোকক ওলোৱাৰ পাছত দেখুৱাম। আৰু বাল্ববোৰ অনাৰ পাছত আমি কেনেকৈ লগাব লাগে গোটেইখিনি আপোনালোকক মই দেখুৱালোঁ। বাল্ববোৰ 10 মিনিট বা 15 মিনিট পানীত, ফাংগিচাইড পানীত তেনেকৈ তিয়াই ৰাখিব, তাৰপাছতহে ৰুব লাগে। আৰু আজি ভিডিঅ'টোত মই অহা বছৰৰ কাৰণে কেনেকৈ কালাডিয়ামৰ বাল্ববিলাক প্ৰিজাৰ্ভ কৰি ৰাখিব লাগে তাকেই ক'বলৈ লৈছোঁ। আৰু এই ভিডিঅ'টো মোক দিবলৈ অনুৰোধ কৰিছিল মোৰ এগৰাকী ৰেগুলাৰ ভিউৱাৰ আছে, আৰু তেখেতৰ লগতে আপোনালোকো উপকৃত হ'ব বুলি আশা ৰাখিলোঁ। এতিয়া মই যিখিনি কালাডিয়াম মাটিৰ টাবত লগাইছোঁ, এই সকলোখিনি মই অহা বছৰৰ কাৰণে ৰাখিবৰ বাবে তেনেকৈ লগাই লৈছোঁ, মানে ৰিপৰ্ট কৰি লৈছোঁ। যিবিলাক পটত আছিল সেই পটবিলাক একেবাৰে সৰু আছিল, 3 ইঞ্চিমান আছিল, আৰু 3 ইঞ্চি পটত থাকিলে কালাডিয়ামবিলাক ডাঙৰ নহ'ব। সেইকাৰণে এতিয়াও আমাৰ হাতত 3 মাহমান আছে, সেইবাবে মই মাটিৰ টাবলৈ আনি দিছোঁ। আৰু এই 3 মাহতে এই কালাডিয়ামবোৰ আৰু অলপমান ডাঙৰ হ'ব, পুলি পোখা মাৰিব বুলি মই এনেকৈ মাটিৰ টাবলৈ ট্ৰান্সফাৰ কৰি দিছোঁ। আমি টাবতো ৰাখি কালাডিয়ামৰ বাল্ব অহা বছৰৰ কাৰণে প্ৰিজাৰ্ভ কৰিব পাৰোঁ। আৰু এনেধৰণে বাল্ববিলাক উঘালি, টাবৰ পৰা উঘালিও আমি বেলেগকৈ ৰাখিবও পাৰোঁ কালাডিয়ামৰ বাল্ববিলাক। যদি আপোনালোকে বাল্ববিলাক অকল ৰাখিব বিচাৰে তেতিয়াহ'লে গোটেই টাবৰ পৰা কালাডিয়ামৰ বাল্ববিলাক উলিয়াই এনেকৈ ধুনীয়াকৈ ধুই ল'ব মাটি নথকাকৈ। ধোৱাৰ পাছত যেতিয়া পানীখিনি শুকাব, পানীখিনি শুকোৱাৰ পাছত এই চাফ ফাংগিচাইডটো আপোনালোকে বাল্বটোত সানি ল'ব। সানি লৈ শুকান বালিত ৰাখি থ'ব আৰু বালিখিনি ধুই ভালকৈ শুকুৱাই ল'ব। এনেধৰণেও আপোনালোকে অহা বছৰৰ কাৰণে কালাডিয়ামৰ বাল্ব প্ৰিজাৰ্ভ কৰি ৰাখিব পাৰে। আৰু যদি টাবত ৰাখে তেতিয়াহ'লে টাবটোত যেতিয়া কালাডিয়ামৰ পাতবোৰ শুকাবলৈ ল'ব, নৱেম্বৰ মাহত এই কামটো কৰিব, তেতিয়া 1 ইঞ্চিমান থাকোঁতেই 1 ইঞ্চিমান ৰাখি আপোনালোকে এখিলা বা দুখিলা যি পাত আছে কাটি পেলাব, পাতবিলাক শুকায়ে যাব আৰু সেই শুকান পাতবোৰ বহুদিনলৈ ৰাখি নথ'ব। তেনেকৈ কাটি পেলাই টাবত পানী দিবলৈ বন্ধ কৰিব। নৱেম্বৰ, ডিচেম্বৰ, জানুৱাৰীলৈকে পানী একেবাৰে নিদিব, শুকানকৈ ৰাখিব। আচলতে এই যে কালাডিয়ামটো দেখুৱাইছোঁ, এনেকুৱাবোৰ ঠাই ভেৰাইটি হয় আৰু ঠাই ভেৰাইটি হোৱাৰ বাবে ইহঁতক অকণমান আমি কেয়াৰফুলি ৰাখিব লাগে। আৰু জেনেৰেল ভেৰাইটিবিলাক যেনেকেই নাথৌ লাগিলে গোটেইখিনি আকৌ নেক্সট ইয়েৰ ওলায়েই যায়। সেইদৰে আপোনালোকে টাবতো ৰাখিব পাৰে। এতিয়া মই কালাডিয়ামৰ মাটি কেনেকৈ বনাব লাগে তাক ক'ম। কালাডিয়ামত সদায় বালিৰ পৰিমাণ বেছি দিব। মই বালিৰ পৰিমাণ ইয়াত 40% লৈছোঁ, মাটিৰ পৰিমাণ আছে 20%, তাৰপাছত আছে ককোপিট 10%, কেঁচুসাৰ 20% আৰু কাঠৰ গুড়া লৈছোঁ 10%। কাঠৰ গুড়াটো দিলেও হ'ব, যদি আপোনালোকৰ লগত থাকে তেতিয়া দিব, নিদিলে আপোনালোকে ককোপিটৰ পৰিমাণটো 30% কৰি দিব 20%ৰ ঠাইত। আৰু তেনেধৰণে আপোনালোকে কালাডিয়ামৰ মাটিখিনি ৰেডি কৰি ল'ব। আৰু এতিয়া কালাডিয়ামক 2 প্ৰকাৰে কেনেকৈ থ'ব লাগে আপোনালোকক ক'লোঁ মই। আৰু কালাডিয়ামক এতিয়া আপোনালোকে যদি পাৰে সাৰ অকণমান দি দিব। আৰু কি সাৰ দিব লাগে মই দেখুৱাম, ৰাসায়নিক সাৰ আজি মই আপোনালোকক দেখুৱাম। এয়া হৈছে মিউট অফ পটাচ, মিউট অফ পটাচ একেবাৰে অকণমান লৈছোঁ, দেখিছেনে, 1 চিকুট ল'ব। আৰু এই জোখটো দিছোঁ মই 8 ইঞ্চি এটা টাবৰ কাৰণে। এয়া লৈছোঁ DAP এচামুচ, আৰু DAP এচামুচ লৈছোঁ, এয়া লৈছোঁ ছুপাৰ ফচফেট 2 চামুচ। এই যে পৰিমাণটো দিছোঁ, এই পৰিমাণটো হৈছে 8 ইঞ্চি টাবৰ বাবে। মাটিৰ টাব হওক, প্লাষ্টিকৰ টাব হওক, আপোনালোকে এতিয়া অকণমান অকণমান সাৰ দি দিব এনেকৈ। আৰু যদি ৰাসায়নিক সাৰ আপোনালোকে নিদিওঁ বুলি ভাবিছে তেতিয়াহ'লে কলৰ বাকলি তিয়াই ৰাখিব 3 দিন বা 4 দিন। আৰু সেই কলৰ বাকলিখিনি 1 লিটাৰ পানীত তিয়াই ৰাখি 3-4 দিনৰ পাছত গোটেই পানীখিনি চাকি ল'ব। চাকি তাত আকৌ 1 লিটাৰ পানী মিলাই কল এইবিলাক কালাডিয়ামত আপোনালোকে দিব। আৰু চবতে আচলতে এই কলৰ যিটো আমি তিয়াই থোৱা পানী সেইটো আমি ব্যৱহাৰ কৰিব পাৰোঁ। আৰু সাৰ দিওঁতে সাৱধান হ'ব যাতে পাতত বা পাতজোপাৰ পাতখনৰ ডালত নালাগে, ঠাৰিটোত নালাগে, সেইটোলৈ মন কৰিব। এনেকৈ মাটিখিনি অকণমান কালাডিয়ামজোপাৰ গুৰিলৈ চপাই
হাড়খিনি চাৰিফালে দি আকৌ মাটিৰে হাড়খিনি ঢাকি পেলাব। তেনেকুৱা কৰিলে ভাল হয়, হাড়খিনি সোনকালে গলি যাব যিহেতু ডিএপিবোৰ বৰ গোটা গোটা হৈ থাকে। আৰু পানী অকণমান দিব, বেছি পৰিমাণৰ পানী নিদিব, পানীখিনিয়ে যাতে হাড়খিনি অকণমান গলাই দিয়ে তেনেকুৱাকৈহে দিব। বেছি দিলে আকৌ টাবৰ তলেদি এই ছুপাৰফচফেট পাউডাৰটো সোনকালে ডিজলভ হৈ যায় পানীত, আকৌ ওলাই যাব, সেইটো কাৰণে কম পানী দিব। মই এই 8 ইঞ্চি টাবলৈও কিছুমান কালাডিয়াম এতিয়া ট্ৰান্সফাৰ কৰি দিছোঁ। এই সকলোবোৰ মই এতিয়া অহা বছৰৰ কাৰণে ৰেডি কৰিছোঁ, যিহেতু আৰু এতিয়া 3 মাহ আমাৰ হাতত আছে। এই 3 মাহতে কালাডিয়ামখিনি আৰু অলপমান ডাঙৰ হ'ব, আচলতে কালাডিয়ামৰ বাল্বটোৱে ডাঙৰ হ'ব, আৰু অহা বছৰ তাৰপৰা আমি 2-3টা আকৌ পুলি পাম। সেইকাৰণে অকণমান সাৰ চাৰ দি আলুটো ডাঙৰ কৰিব লাগে এই সময়তে। এইখিনিতো গোটেইখিনিতে দি দিছোঁ, আৰু ইয়াত এই পুলিবিলাক এতিয়া এটা এটা হৈ আছে। এই সাৰখিনি দিয়াৰ এমাহৰ পাছত মই আপোনালোকক ইয়াৰ আপডেট আকৌ দিম, কেনেকুৱা হ'ব তেতিয়া চাবচোন। খুব ধুনীয়া হ'ব আৰু পাতো ওলাব। এইবিলাকে আচলতে পাত ওলোৱাত সহায় কৰে। আৰু যে এই যে মিউটৰ পটাচটো দিলোঁ, সেইটোৱে কিন্তু কালাৰটো একদম ধুনীয়া কৰে, উজ্জ্বল কৰি পেলায়। সেইকাৰণে মিউটৰ পটাচটো দিব লাগে। DAPয়ে পাতৰ পৰিমাণটো বঢ়ায়, আৰু সেইটো কাৰণে DAPটো দিব লাগে। আৰু ছুপাৰফচফেটে মাটিখিনি কোমল কৰি ৰাখে, আৰু তেতিয়া শিপাটো সোনকালে ভিতৰলৈ যাব পাৰে আৰু বাঢ়িব পাৰে ছুপাৰফচফেট দিলে, আৰু পোক পৰুৱাবোৰ মাটিত মাৰি পেলায়। সেইটো কাৰণে এই 3টা সাৰ দিছোঁ, আৰু কলৰ বাকলিটো আপোনালোকে দিব পাৰিব। আৰু সাধাৰণতে পোকেটো ইয়াক পাতবিলাক নাখায়, সেইটো কাৰণে কালাডিয়াম খুব ভাল লাগে এইটো কাৰণেই। আৰু এতিয়া মই কালাডিয়ামৰ বিষয়ে যিখিনি ক'লোঁ সেইখিনি যদি কৰে অহা বছৰৰ কাৰণে আপোনালোকৰ বাল্ববিলাক একো নহয়। কিন্তু যদি প্লাষ্টিকৰ টাবত থাকে, কিছুমান ৰেয়াৰ ভেৰাইটিৰ কালাডিয়াম গেলি যোৱা দেখা যায়। মই যোৱা বছৰ তেনেকৈ ৰাখিছিলোঁ, আৰু কেইটামান ৰেয়াৰ ভেৰাইটিও অৱশ্যে প্লাষ্টিকৰ টাবত থোৱাৰ কাৰণে মৰি গ'ল। সেইকাৰণে ভাবিছোঁ এবাৰ মাটিৰ টাবলৈ দি দিওঁ। আৰু যদিহে আপোনালোকে টাবত নাৰাখোঁ বুলি ভাবে, তেনেকৈ বালিটো ৰাখিব পাৰে। কিন্তু বাল্ববোৰ খুব ধুনীয়াকৈ ধুই লৈ চাফ পানী, মানে চাফ পাউডাৰটো সানি ল'ব লাগে, বা চাফৰ পানীখিনিত অলপমান 10 মিনিটমান তিয়াই শুকুৱাই শুকান বালিত ৰাখি থ'ব পাৰে। এয়াই আছিল আজি মোৰ কালাডিয়ামৰ বাল্ব অহা বছৰৰ কাৰণে কেনেকৈ ৰাখিব পাৰি। আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যিসকলে নতুনকৈ চাইছে, যদি ভিডিঅ'টো ভাল পাইছে, লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিলোঁ। আৰু যিসকলে বৰ্তমান এতিয়া ভিডিঅ'টো চাই আছে, তেখেতসকললৈ মোৰ অশেষ ধন্যবাদ থাকিল। আজিলৈ আহিছোঁ পুনৰ এটা ভিডিঅ'লৈ, আপোনালোকৰ মাজলৈ আহিম। ধন্যবাদ।